नमस्कार, मैं नाजीर आहमेद। एक दिन विभिन्न कम्पानी नाइबा विभिन्न प्रतिष्ठान कास्टमार केयर आपनलो सघन फोन आहिसे नेकि जदि आहिसे कुनो कारणत आपुनी रिसीव नकरिबो कारण साइबार अपराधी पातिसे एखन भयंकर जाल भुआ कास्टमार केयर नम्बरर पोरा विभिन्न ग्राहकलै फोन करे साइबार अपराधी तार पासत प्रेरण करे एटा लिंक हे लिंक तुत क्लिक करिले ओपेन होय भुआ फेसबुक भुआ व्हाट्सएप भुआ टेलीग्राम अकाउंट आरो हे अकाउंटर पोराय तथ्य संग्रह करी साइबार अपराधी संग्रह करे धन विभिन्न जन भुक्तभोगी होइसे एने साइबार अपराधर गतिके आपुनिओ सावधान होक एटा गुरुत्वपूर्ण बातरी लै आहिसु ए मुहूर्तत साइबार अपराधी पेलाइसे भयंकर जाल आपुनाले विख्यात ब्रेंडर कास्टमार केयर नम्बरर पोरा फोन आहिसे नेकि सघन फोन आहिसे नेकि आपुनार मोबाइलत जदि आहिसे तेंते सावधान होक आपुनी जदि मोबाइल व्यवहार करे जदि इंटरनेट व्यवहार करे सघने व्यवहार करे तेतिया होले आपुनिओ सावधान हुआर प्रयोजन आछे कारण भुआ कास्टमार केयर नम्बररे ग्राहकक राम ठगन दियार चक्रांत करिछे साइबार अपराधीये एकेदिनत सघने ग्राहकलै आहिछे भुआ कास्टमार केयर नम्बरर पोरा फोन विभिन्न ब्रेंडर नाम विभिन्न लोगोरे ग्राहकलै फोन करे साइबार अपराधीये जिकेटा नम्बरर पोरा फोन करा हय ग्राहकक सेइ फोन कलटुते जेतिया फोन आहे किसुमान कम्पानीर नाम उलाय किसुमान कम्पानीर लोगो उलाय जाते ग्राहके भाबे एया खसा अर्थात प्रकृत कल बुली फोन रिसिव करिले आहे ब्रेन्ड समूहर किसुमान खा सामग्रीर लिंक किसुमान बय बस्तुर लिंक সেই লিংকত ক্লিক করিলেই মোবাইলত থকা সকলো ডাটা যায় সাইবার অপরাধীলৈ কারণ সেই লিংকটোত ক্লিক করার পাছতে ওপেন হয় ভুয়া ফেসবুক একাউন্ট ভুয়া ইনস্টাগ্রাম একাউন্ট ভুয়া টেলিগ্রাম একাউন্ট আর তার জৰিয়তে সাইবার অপরাধীয়ে লাভ করে আপনার কিছুমান ব্যক্তিগত তথ্য যিবোৰ তথ্যৰ পাছতে সাইবার অপরাধীয়ে অ্যাক্সেস কৰিব পাৰে আপোনাৰ বেংক একাউন্ট বা বেংক ডিটেইলস সেই সমূহ অপেন করার লগে লগে তথ্য সমূহ গুছি যায় সাইবার অপরাধীলৈ ক্লাউড সেক নামৰ সাইবার সিকিউরিটি ফার্মে প্রকাশ কৰিছে এই কথা যোৱা কেবা দিনো ধৰি কেবা মাহো ধৰি ক্লাউড সেক নামৰ প্ৰতিষ্ঠানটোৱে এই সন্দৰ্ভত তদন্ত কৰি আছে বিচাৰ কৰি আছে 2022ত এনে 31179 টা ভুয়া কাস্টমার কেয়াৰ নম্বৰ ধৰা পেলাইছিল ক্লাউড সেক নামৰ এই প্ৰতিষ্ঠানটোৱে শেহতীয়াকৈ ব্যাপক হাৰত বাঢ়িছে সাইবার অপরাধৰ ঘটনা কাৰণ ব্যাপক হাৰত আহিছে সাইবার অপরাধীৰ ভুয়া কাস্টমার কেয়ার একাউন্টৰ ফোন কৰ্ণাটকত ইন্টাৰনেটত ফাস্টটেগ ৰিচাৰ্জ কৰিবলৈ গৈ এজনে শেহতীয়াকৈ হেৰুৱালে 99,000 টকা গাড়ীৰ যিটো ফাস্টটেগ ৰিচাৰ্জ থাকে ইন্টাৰনেটত সেই ব্যক্তিজনে ৰিচাৰ্জ কৰিবলৈ গৈছিল আৰু তেতিয়াই 99,000 টকা হেৰুৱাইছে লক্ষ্ণৌত অনলাইন চিকিৎসকৰ এপইণ্টমেণ্ট লবলৈ গৈ দুজনে হেৰুৱালে ধন চিকিৎসকৰ এপইণ্টমেণ্ট ল'ব বিচাৰিছিল তেনেকৈ দুজন লোকে ধন হেৰুৱাইছে নয়দাৰ বৰ্ষীয়ান দম্পতীৰ পৰাও চাইবাৰ অপৰাধীয়ে শেহতীয়াকৈ লুটিছে 8,24,000 টকা এনেকৈ দেশত ব্যাপক হাৰত বৃদ্ধি পাইছে চাইবাৰ অপৰাধৰ ঘটনা গতিকে আমি আপোনালোকৰ বাবে এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ এই যিসমূহ নম্বৰ দেখুৱাইছোঁ এই নম্বৰসমূহৰ পৰাই ফোন আহে গ্ৰাহকলৈ তাৰ পাছতে এটা লিংক প্ৰেৰণ কৰা হয় সেই লিংকটো যোৱাৰ পাছত লিংকটোলৈ যোৱাৰ পাছতে ফেসবুক ভুয়া ফেসবুক একাউন্ট ভুয়া টেলিগ্রাম একাউন্ট ওপেন হয় আর ওপেন করে দিয়ার লগে লগে বিভিন্ন তথ্য গুছি যায় সাইবার অপরাধীলৈ যদি আপুনি ইন্টারনেট ব্যবহার করে তেন্তে আপোনাৰ বাবে এয়া গুৰুত্বপূৰ্ণ খবৰ যদি আপুনি ফেসবুক হোৱাটছএপ ইনষ্টাগ্ৰাম ব্যৱহাৰ কৰে তেন্তে আপোনাৰ বাবে এয়া গুৰুত্বপূৰ্ণ খবৰ কাৰণ ছ'চিয়েল নেটৱৰ্কিং চাইটৰ জৰিয়তে ধন আহৰণৰ জাল পেলাইছে সাইবার অপরাধীয়ে এটা ডাঙর খবর এটা গুরুত্বপূর্ণ খবর সে কইসু একদিন যদি আপনার সঘনে বিভিন্ন কোম্পানি নাইবা ব্র্যান্ডর কাস্টমার কেয়ার ফোন আহিছে যেতিয়া হলে আপনি ফোন নধরাটুয়ে ভাল কারণ ব্যাপক রূপ লৈছে সাইবার অপরাধর ঘটনায়।